হেল্ল' এভৰিৱান ৱেলকাম টু আৱাৰ ক্লাছ জব ফৰ অসম আজি আমি আগন্তুক যি বি টি আৰ টেট আহি আছে সেই টেটক কেন্দ্ৰ কৰি পঁচিছটা আপোনালোকৰ বাবে এম চি কিউ ৰাখিছোঁ এই এম চি কিউকেইটাত এনভাইৰমেণ্টেল ষ্টাডিজ চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিক বেচ কৰি ৰখা হৈছে বলকচোন যাওঁ আগবাঢ়োঁ কুৱেশ্যন নম্বৰ ওৱান হুইচ অব দ্যা ফ'ল'য়িং ষ্টেজ ইজ অলছ' নৌন এজ ট এজ ট এজ বুলি কোনটো ষ্টেজক কোৱা হয় ইনফেঞ্চি শৈশৱ খাল আৰ্লি চাইল্ডহুড প্ৰাক বাল্যকাল লেট চাইল্ডহুড উত্তৰ বাল্যকাল নে এডলেঞ্চ কৈশোৰকাল ইয়াৰ কাৰেক্ট এন্সাৰটো হৈছে অপশ্যন বি আৰ্লি চাইল্ডহুড প্ৰাক বাল্যকাল আমি এনেও জানো পুতলাৰ লগত খেলাৰ সময় প্ৰাগ বাল্যকাল সময়খিনি নেক্সট কামিং টু দ্য কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ টু হুইচ অব দ্য ফলয়িং ষ্টেটমেণ্ট আৰ কাৰেক্ট এবাউট গ্ৰোথ গ্ৰোথৰ ওপৰত কোনটো তলত দিয়া ষ্টেটমেণ্ট কাৰেক্ট ফাৰ্ষ্ট ষ্টেটমেণ্টটো দিছে গ্ৰোথ ইজ এ কোৱালিটেটিভ নেচাৰ বৃদ্ধিটো গুণগত প্ৰকৃতি এইটো ট'টেলি ৰং এনচাৰ ছেকেণ্ডটো হৈছে গ্ৰ'থ ইজ এ কোৱাণ্টিটিভ নেচাৰ এইটো হয় কাৰণ বৃদ্ধি হৈছে পৰিমাণগত থাৰ্ড ষ্টেটমেণ্টটোত কৈছে গ্ৰ'থ ৰেফাৰ্চ টু অল এছপেক্ট চাচ এছ ফিজিকেল মেণ্টেল লেংগুৱেজ এটচেট্ৰা বৃদ্ধিয়ে শাৰীৰিক মানসিক ভাষা আদি দিশক সূচায় এইটো ৰং ষ্টেটমেণ্ট লাষ্টৰ নাম্বাৰ ফ'ৰ ষ্টেটমেণ্টটো দিছে অকাৰ্ছ অনলি ফৰ চাৰ্টেইন পিৰিয়ড অফ টাইম বৃদ্ধি হৈছে সাময়িক প্ৰক্ৰিয়া এইটো শুদ্ধ উত্তৰ মানে টু এণ্ড ফ'ৰ ইজ দ্য কাৰেক এনচাৰ টু এণ্ড ফ'ৰ আছে অপচন চি অপশ্যন চি ইজ দ্য কাৰেক এন্সাৰ ফৰ দিছ কুৱেশ্যন মুভিং টু দ্য কুৱেশ্যন নম্বৰ থ্ৰী ডেভলপমেণ্ট প্ৰচিডছ ফ্ৰম ড্ৰেছ টু ড্ৰেছ ডেভলপমেণ্ট ক'ৰ পৰা ক'লে প্ৰচিড কৰে বিকাশটো প্ৰথম এন্সাৰটো দিছে কমপ্লেক্স এণ্ড হাৰ্ট জটিল এন কঠিন বি দিছে স্পেচিফিক এণ্ড জেনেৰেল বিশেষ আৰু সাধাৰণ চি দিছে চিম্পল এণ্ড ইজি সৰল আৰু সহজ ডি দিছে জেনেৰেল এণ্ড স্পেচিফিক সাধাৰণ আৰু বিশেষ ইয়াৰ কাৰেক এন্সাৰটো হৈছে গোটেইকেইটাই একে একে নিচিনা লাগে ইয়াৰ কিন্তু কাৰেক এনচাৰটো হৈছে অপশ্যন ডি জেনেৰেল এণ্ড স্পেচিফিক সাধাৰণ আৰু বিশেষ মুভিং টু দা কুৱেশ্যন নম্বৰ ফ'ৰ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ অকাৰ্ছ এমং চিলড্ৰেন ডিউ টু সুধিছে যে শিশুসকলৰ মাজত ব্যক্তি বৈষম্যতা দেখা যায় কিহৰ কাৰণে অপশ্যন এ আছে হিৰিডিটি অনলি কেৱল বংশগতিৰ বাবে এনভাইৰমেণ্ট অনলি কেৱল পৰিৱেশৰ বাবে চি নম্বৰটো দিছে গ্ৰ'থ মানে ডাঙৰ হোৱাৰ কাৰণে আৰু ডি অপশ্যন ডি কম্বিনেশ্যন অফ হিৰিডিটি এণ্ড এনভাইৰণমেণ্ট বংশগত আৰু পৰিৱেশৰ সমন্বয়ৰ মাজত ইয়াৰ এনেই এন্সাৰটো আমি জানো কাৰণ হিৰিডিটিও লাগিব আৰু পৰিৱেশো লাগিব ইয়াৰ কম্বিনেশ্যন অফ হিৰিডিটি এণ্ড এনভাইৰমেণ্ট ইজ দ্য ৰাইট এনচাৰ অপশ্যন ডি কুৱেশ্যন নম্বৰ ফাইভ দ্য ৱৰ্ড পেডাগজি মিনছ এইটো একদম কমন এণ্ড ৰিপিটেড কুৱেশ্যন অপশ্যন এ দিছে টু গাইড দ্য চিলড্ৰেন শিশুটোক পথ প্ৰদৰ্শন কৰা টু লীড দ্য ষ্টুডেণ্ট শিশুটোক আমি নেতৃত্ব দিয়া ভালকৈ তাক দিশ দেখুওৱা টু এডুকেট দ্য চিলড্ৰেন শিশুটিক শিক্ষা দান কৰা নে টু আণ্ডাৰষ্টেণ্ড দ্য চিলড্ৰেন শিশুটিক বুজি উঠা ইয়াৰ কাৰেক্ট এন্সাৰটো হৈছে অপশ্যন বি টু লীড দ্য ষ্টুডেণ্ট শিশুটিক নেতৃত্ব প্ৰদান কৰা মুভিং টু দ্য কুৱেশ্যন নম্বৰ ছিক্স হুইচ অব দ্যা ষ্টেটমেণ্ট ইজ নট ট্ৰু অপশ্যন এ দিছে গ্ৰ'থ ইজ এ বায়'লজিকেল প্ৰচেছ বৃদ্ধি এক জৈৱিক প্ৰক্ৰিয়া অপশ্যন বি ডেভেলপমেণ্ট ইজ এ কোৱাণ্টিটিভ প্ৰচেছ উন্নয়ন এক পৰিণামগত প্ৰক্ৰিয়া অপশ্যন চি এডুকেশ্যন ইজ এ গ'ল অৰিয়েণ্টেড প্ৰচেছ শিক্ষা এক লক্ষ্যভিত্তিক প্ৰক্ৰিয়া নে অপশ্যন ডি লাৰ্ণিং ইজ এ প্ৰচেছ অফ বিহেভিয়াৰেল চেঞ্জ শিক্ষণ আচৰণ পৰিৱৰ্তন প্ৰক্ৰিয়া ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশন বি ডেভেলপমেন্ট ইজ এ কোয়ান্টিটেটিভ প্রসেস উন্নয়ন এক পরিমাণগত প্রক্রিয়া তো এই স্টেটমেন্টত কোনটো শুদ্ধ নহয় নয় দিছে তো বি নম্বরটাই ইয়াত শুদ্ধ নহয় মুভিং টু দা কোশ্চেন নম্বর 7 দ্য মডার্ন এডুকেশন সিস্টেম ইজ অপশন এ দিছে কারিকুলাম সেন্ট্রিক মানে পাঠ্যক্রম কেন্দ্রিক নে চাইল্ড সেন্ট্রিক নে শিশু কেন্দ্রিক নে বুকিস নে পাঠ্যপুথি কেন্দ্রিক নে টিচার সেন্ট্রিক মানে শিক্ষক কেন্দ্রিক ইয়াৰ কাৰেক এনচাৰটো হৈছে মডাৰ্ণ এডুকেশ্যন ছিষ্টেমটো বেছ অন চিলড্ৰেন চেণ্টিক শিশুৰ ওপৰত কেন্দ্ৰ কৰি বনোৱা হৈছে অপশ্যন বি ইজ দ্য ৰাইট এন্সাৰ নেক্সট মুভিং টু দ্য কুৱেশ্যন নম্বৰ এইট হাউ কেন টিচাৰ আইডেণ্টিফাই ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট শিক্ষকে কেনেধৰণে প্ৰতিভাসম্পন্ন ছাত্ৰ ছাত্ৰী এজন বা ছাত্ৰসকলক চিনাক্ত কৰিব পাৰে অপশ্যন এই অনলি ডেয়াৰ একজামিনেশ্যন ৰিজাল্ট পৰীক্ষাৰ ফলাফল চাই নে বি দিছে গেটিং ফেমিলি হিষ্ট্ৰী নে সিহঁতৰ পাৰিবাৰিক তথ্যবোৰ চাই অপশ্যন চি দিছে অবজাৰ্ভিং দেয়াৰ ক্লাছৰুম বিহেভিয়াৰ শ্ৰেণী কোঠাত সিহঁতৰ আচৰণ লক্ষ্য কৰি নে ডি দিছে বেছ অন দ্য ৰিলেশ্যন উইথ আদাৰ ষ্টুডেণ্ট অন্য শিক্ষাৰ্থীৰ সৈতে থকা সম্পৰ্ক চাই ইয়াৰ কাৰেক এন্সাৰটো হৈছে কাৰেক এন্সাৰটো হৈছে অবজাৰ্ভিং দেয়াৰ ক্লাছৰুম বিহেভিয়াৰ সিহঁতৰ শ্ৰেণী কোঠাত থকা আচৰণ লক্ষ্য কৰি এজন ষ্টুডেণ্ট কেনেকুৱা তাক শিক্ষকে বাচনি কৰিব পাৰে যদিহে কুৱেশ্যনসমূহ ভাল লাগিছে আপোনালোকে আমাক জনাব আৰু আমি আপোনালোকৰ বাবে এম চি কিউ ছেট ৰাখিবলৈ চেষ্টা কৰিম কুৱেশ্যন নম্বৰ নাইন হুইচ অব দ্য ফলয়িং ষ্টেটমেণ্ট আৰ কাৰেক্ট তলত দিয়া কোনটো ষ্টেটমেণ্ট শুদ্ধ আমাক জনাব দিছে ষ্টেটমেণ্ট ওৱান ছ'চিয়েলাইজেচন ইজ এডপশ্যন অৱ ছ'চিয়েল নৰ্ম যে কৈছে সামাজিকৰণ হৈছে সামাজিক নিয়ম আমি পালন কৰা ষ্টেটমেণ্ট টু ফেমেলি প্লেচ এ ছেকেণ্ডেৰী ৰোল ইন চ'চিয়েলাইজেচন কৈছে যে সামাজিক কাৰণত পৰিয়ালে গৌন ভূমিকা পালন কৰে ছেকেণ্ডেৰী ৰোল হয়নে নেক্সট ষ্টেটমেণ্ট সি পাব্লিক লিবাৰেী আৰ পেচিভ এজেঞ্চি অফ ছ'চিয়েলাইজেচন ৰাজহুৱা পুথিভঁৰাল হৈছে সামাজিকৰণৰ নিষ্ক্ৰিয় সংস্থা এতিয়া ইয়াত যোনটো ছেকেণ্ড ষ্টেটমেণ্ট দিছে ফেমিলি প্লেছে ছেকেণ্ডাৰী ৰোল ইন ছ'চিয়েলাইজেচন সেইটো ৰং ষ্টেটমেণ্ট কাৰণ ফেমিলি প্লেচে প্ৰাইমেৰী ৰোল ইন ছ'চিয়েলাইজেচন ত' অপশ্যন ষ্টেটমেণ্ট ওৱান এণ্ড ষ্টেটমেণ্ট থ্ৰী ইজ কাৰেক্ট অলপ দিয়া অপশ্যনসমূহৰ ডি নম্বৰ অপশ্যনটো ভুল হৈ আছে ক্ষমা কৰিব ওৱান এণ্ড থ্ৰী হ'ব লাগে অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ ওৱান এণ্ড থ্ৰী ইজ দ্য ৰাইট ষ্টেটমেণ্ট অফ দিছ কুৱেশ্যন একৰ্ডিং টু দ্য কুৱেশ্যন নম্বৰ টেন একৰ্ডিং টু দ্য পিয়াজেট দ্য ষ্টেজ অফ ডেভেলপমেণ্ট অফ চাইল্ড্ৰেন ফ্ৰম দ্য এজ অৱ ছেভেন টু ইলেভেন ইজ কল পিয়াজেৰ মতে সাত বছৰ বয়সৰ পৰা এঘাৰ বছৰ বয়সৰ শিশুৰ বিকাশৰ স্তৰটোক কি বুলি কোৱা হৈছে অপশ্যন ওৱান প্ৰি অপাৰেচনেল ষ্টেজ এইটো ষ্টেজত দুইৰ পৰা সাত বছৰৰ বয়সৰ শিশু পৰে ত' এইটো নহয় অপশ্যন বি ছেঞ্চী মটৰ ষ্টেজ মানে হৈ গৈছে বাৰ্থৰ পৰা দুই বছৰলৈকে এইটো ষ্টেজো নহয় অপশ্যন চি ফৰ্মেল অপাৰেচনেল ষ্টেজ এইটো ষ্টেজ হৈ গৈছে বাৰ বছৰৰ ওপৰৰখিনি এইটোও নহয় অপশ্যন ডি কনক্ৰিট ষ্টেজ এইটো হৈ গৈছে সাতৰ পৰা এঘাৰ বছৰ শিশু এইটো হৈ গৈছে ইয়াৰ কাৰেক এন্সাৰ অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ কুৱেশ্যন নম্বৰ ইলেভেন দ্য প্ৰাইমেৰী এজেণ্ট অফ ছ'চিয়েলাইজেচন ইজ সামাজিকৰণৰ প্ৰথম কৰ্তা হ'ল একদম ইজি কুৱেশ্যন ভাতৰ লগত পানী খোৱা ফ্ৰেণ্ডছ বন্ধুবৰ্গ ছ'চাইটি নে সমাজ নে ফেমিলি নে পৰিয়াল নে নানা ভৈৱ এটাও নহয় ইয়াৰ একদম কাৰেক্ট এনচাৰটো হৈছে অপশ্যন চি ফেমিলি হৈ গৈছে আমাৰ প্ৰাথমিকৰ্তা অলপ আগতে মোক কোৱা হৈছে নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ দ্য প্ৰাইমেৰী ৰ'ল অফ টিচাৰ ইজ টিচাৰ এজনৰ বা শিক্ষক এজনৰ প্ৰাথমিক ভূমিকা হৈছে অপশ্যন এ ক্লাছৰুম মেনেজমেণ্ট শ্ৰেণীকোঠাটোৰ ব্যৱস্থা কৰি ৰখা টু ডিচিপ্লিন দ্য ষ্টুডেণ্ট শ্ৰেণীকোঠাত অনুশাসন বজাই ৰখা ইউজ অফ ইনষ্ট্ৰাকশ্যনেল টিচিং নিৰ্দেশামূলক শিক্ষাৰ ব্যৱহাৰ কৰা নে ডি নম্বৰ দিছে ট্ৰাঞ্জেকশ্যন অফ কণ্টেণ্ট বিষয় সামগ্ৰীৰ লেনদেন কৰা আমি যদি চাওঁ অপশ্যন এ বি চি গোটেইকেইটাই কাৰেক্ট কাৰেক নিচিনা লাগি থাকে কিন্তু অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ নিৰ্দেশনামূলক শিক্ষাৰ ব্যৱহাৰ ইউজ অফ ইনষ্ট্ৰাকশ্যনেল টিচিং এইটো কৰিলে অট'মেটিক ক্লাছৰুমো মেনেজমেণ্ট হৈ যাব আৰু ডিচিপ্লিন অফ দ্য ষ্টুডেণ্টো সিহঁতৰ মিলি থাকিব নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন দ্য কনচেপ্ট অফ প্ৰগ্ৰেম লাৰ্ণিং ৱাজ ইণ্ট্ৰডিউচ প্ৰগ্ৰেম লাৰ্ণিংটো কোনে ইন্ট্রডিউস করেছে অপশন এ বিএফ স্কিনার অপশন বি জে বি ওয়াস্টন অপশন সি ক্লার্ক হল অপশন ডি থার্ন ডাইক ইয়ার কারেক্ট এন্সারটা অপশন এ বিএফ স্কিনার কুয়েশন নম্বর ফোরটিন হুইচ অফ দ্য ফলোয়িং ইজ দ্য বেস্ট মেথড টু ডেভেলপ মরেল ভ্যালু এমং স্টুডেন্ট ইয়াত ক ছাত্রছাত্রীর মাজত নৈতিক মূল্য বিকাশ ঘটবার ব্যবহার করবর শ্রেষ্ঠ পদ্ধতি অপশন এ প্রেজেন্ট ইয়োরসেল্ফ এজ এ রোল মডেল নিজকে আদৰ্শ ব্যক্তি হিচাপে দেখুওৱা বি এনকাৰ্ছ মৰেল ভেলু ৰিলেটেড ৱৰ্ক নৈতিক যিবিলাক মূল্য আছে লগত জড়িত কামসমূহক উৎসাহ প্ৰদান কৰা চি ডিছপ্লে ষ্টৰিজ বেছ অন মৰেল ভেলু নৈতিক মূল্যবোধ সম্পূৰ্ণ গল্প উত্থাপন কৰা বা উঠোৱা অপশ্যন ডি অৰ্গেনাইজ মৰেল ছাইন্স লেকচাৰ নীতি শিক্ষাৰ সম্বন্ধীয় বক্তা প্ৰদান কৰা কাৰেক্ট এন্সাৰটো হৈছে অপশ্যন বি এনকাৰছ মৰেল ভেলু ৰিলেটেড ৱৰ্ক কুৱেশ্যন নম্বৰ ফিফটিন পেডাগজি আৰু চাইল্ড ডেভেলপমেণ্টৰ এইটো লাষ্ট কুৱেশ্যন হুইচ এমং দ্য ফলয়িং ইজ এন এডভানটেজ অফ গিভিং হোমৱৰ্ক টু ষ্টুডেণ্ট ছাত্ৰ ছাত্ৰীসকলক গৃহ কাৰ্য বা হোমৱৰ্ক কৰিবলৈ দিয়াটো এটা সুবিধা হ'ল অপশ্যন এই কিপ ডেম বিজি এট হোম সিহঁতক ঘৰত ব্যস্ত কৰি ৰখা হেল্প ডেম টু ডেভেলপ হেবিট অফ চেল্ফাডি সিহঁতৰ নিজৰ মাজত আত্ম অধ্যয়নৰ অভ্যাস গঢ়ি তোলা অপশ্যন ডি কৈছে মে' বি চেক ফৰ দেয়াৰ প্ৰগ্ৰেমছ সিহঁতক শৈক্ষিক উন্নতিৰ বুজ ল'বলৈ দিয়া নে এনকাৰজ ডেম টু ষ্টাডি এট হোম অপশ্যন ডি সিহঁতক ঘৰত অধ্যয়ন কৰিবলৈ উৎসাহিত কৰা ইয়াৰ কাৰেক্ট এন্সাৰটো হৈছে অপশ্য়ন বি হেল্পছ ডেম টু ডেভলপ হেবিট অফ চেল্ফ ষ্টাডি সিহঁতক আত্ম অধ্যয়নৰ অভ্যাস গঢ়ি তোলা মুভিং টু দ্য কুৱেশ্যন নম্বৰ ছিক্স অৰ্গেনাইজেশ্যন অন ৰেচপনচিবল ফৰ মেইনটেইনিং ৰেড ডাটা বুক ৰেড ডাটা বুক ৰক্ষণাবেক্ষণৰ বাবে দায়বদ্ধ সংগঠনটো হৈছে আই ইউ চি এন অপশ্যন এ অপশ্যন বি চি আই টি ই এছ অপশ্যন চি ডব্লিউ ডব্লিউ এফ অপশ্যন ডি আই বি ডব্লিউ এল ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে আই ইউ চি এন অপচন ইজ দ্য কাৰেক এনচাৰ আই ইউ চি এন এষ্টাব্লিছ হৈছিলে ফিফ অক্টোবৰ নাইনটিন ফ'ৰ্টি এইটত ফ্ৰান্সত আৰু আই ইউ চি এনৰ হেড কোৱাৰ্টাৰ আছে গ্লেন ছুইজাৰলেণ্ড লাস্ট টাইম রেড ডাটা বুক পাবলিশ হয়েছিল ইন দা ইয়ার নাইনটিন হান্ড্রেড এন্ড সিক্সটি সিক্স কুশন নম্বর সেভেন্টিন ফরে অপশন এ ট্রপিক্যাল ডেসিডিয়াস অপশন বি ট্রপিক্যাল ৰেইনফৰেষ্ট অপশন সি নন অপশন ডি বোথ এ এন বি আমি জানো শিরসেউজিয়া অভয়ারণ্য হৈছে ক্ৰান্তীয় বৰ্ষাৰণ্য মানে ইজ দ্য ৰাইট অপশন বি নেক্সট দ্য ফলিং ইজ নট এছিয়েট উইথ চিপক' মুভমেণ্ট ছিপক' মুভমেণ্টৰ লগত কোনজন তলত দিয়া ব্যক্তি ইনভলভ নহয় সুধিছে অপশ্যন এ চুন্দৰলাল বহুগুণা অপশ্যন বি গৌৰা দেৱী অপশ্যন চি মেধা পাটকাৰ অপশ্যন ডি নন অৱ ডিছ ইয়াৰ এন্সাৰটো আমি সকলোৱে জানো মেধা পাটকাৰ শ্বিপক' মুভমেণ্টৰ লগত ৰিলেটেড নহয় তেওঁ নৰ্মদা বচাও অভিযানৰ লগত ৰিলেটেড আৰু শ্বিপক' মুভমেণ্ট হৈছিলে উত্তৰ প্ৰদেশত ইন দ্য ইয়াৰ নাইনটিন হাণ্ড্ৰেড এণ্ড চেভেণ্টি থ্ৰী কুৱেশ্যন নম্বৰ নাইটিন হুইচ অফ দ্য ফলিং ডে ইজ অবজাৰ্ভ এজ হিউমেন ৰাইট ডে' মানৱ অধিকাৰ দিৱস কেতিয়া পালন কৰে ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে টেন ডিচেম্বৰ অপচন চি আৰু হিউমেন ৰাইট কমিশ্যন এষ্টাব্লিছ হৈছিলে ছিক্সটিন ফেব্ৰুৱাৰী নাইণ্টিন হাণ্ড্ৰেড এণ্ড ফৰ্টি ছিক্সত আৰু ইউ এন অই হিউমেন ৰাইট ডিক্লেৰেশ্যন দিছিলে টেন ডিচেম্বৰ নাইণ্টিন হাণ্ড্ৰেড এণ্ড ফ'ৰ্টি এইট কুৱেশ্যন নম্বৰ টুৱেণ্টি দ্য চিফ চ'ৰ্চ অফ এনাৰ্জি ইন হিউমেন বডি মানুহৰ শৰীৰৰ শক্তিৰ উৎসটো হৈছে ভিটামিন অপশ্যন এ অপচন বি মিনাৰেলছ অপচন চি ৱাটাৰ অপশ্যন ডি কাৰ্বহাইড্ৰেট ইয়াৰ কাৰে কেঞ্চাৰটো হৈছে কাৰ্বহাইড্ৰেট নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান এনিমিয়া ইজ কজ বাই এনিমিয়া কিহৰ কাৰণে হয় কিহৰ অভাৱত ইয়াত মিনাৰেলসমূহৰ নাম দিয়া আছে কেলচিয়াম অপচন এ অপচন বি ফচফৰাছ অপচন চি আইৰণ অপশ্যন ডি কপাৰ ইয়াৰ কাৰেক কেঞ্চাৰটো হৈছে অপশ্যন চি আইৰণ আৰু ইয়াৰ লগতে ভিটামিন বি টুৱেলভৰ কাৰণেও এনিমিয়া হয় আমি সেইটো জানি থ'ব লাগে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু কুইচ অফ দ্য ফলয়িং ইজ দ্য ফাৰ্ষ্ট নেচনেল পাৰ্ক ইন ইণ্ডিয়া ভাৰতবৰ্ষৰ প্ৰথমখন ৰাষ্ট্ৰীয় উদ্যান কোনখন হৈছে ইয়াৰ কাৰেক এনচাৰটো হৈছে অপশ্যন চি জিম কৰ্বেট নেশ্যনেল পাৰ্ক ইয়াৰ লগতে আপোনালোকে অসমৰ যি সাতখন নেশ্যনেল পাৰ্ক আছে কাজিৰঙাকে ধৰি দিহিং পাটকাইলৈকে গোটেইখন কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ডিক্লেয়াৰ কৰিছে ৱৰ্ল্ড হেৰিটেজ চাইট কেতিয়া হৈছে টাইগাৰ ফৰেষ্ট কেতিয়া হৈছে আৰু এৰিয়া কিমান কিমান আৰু কোন ডিষ্ট্ৰিকত পৰে এই গোটেইখিনি তথ্য চাই যাব নেশ্যনেল পাৰ্কৰ ওপৰত এটা কুৱেশ্যন অহা প্ৰত্যেকবাৰে দেখা পোৱা যায় আৰু আটাইতকৈ এৰিয়া ৱাইজ ডাঙৰখন বা সৰুখন কোনখন অসমৰ নেশ্যনেল পাৰ্ক গোটেইখিনি আপোনালোকে কভাৰ কৰি যাব দ্য এইট্টি ছিক্স কনষ্টিটিউন এমেণ্ডমেণ্ট এক্ট টু থাউজেণ্ড টুৱেণ্টি টু ইনচাৰ্ড হুইচ অফ দ্য ফলয়িং আৰ্টিকেল ইন দ্য কনষ্টিটিউচন ছিয়াশী সংখ্যক সংবিধান সংশোধনী আইন দুহেজাৰ দুইৰ অধীনত ভাৰতৰ সংবিধানত তলৰ কোনটো অনুচ্ছেদ সন্নিৱিষ্ট কৰা হৈছে কোনটো ইনক্লুড কৰা হৈছে অপচন এই টুৱেণ্টি ওৱান এ অপচন বি থাৰ্টি নাইন এ অপচন চি ফৰ্টি থ্ৰী এ অপচন ডি এইটি এ কাৰেক এন্সাৰটো হৈছে টুৱেণ্টি ওৱান এ ইয়াত ৰাইট টু এডুকেশ্যনৰ কথা কোৱা হৈছে যে ছয় বৰা চৈধ্য বছৰ শিশুক এডুকেশ্যন দিয়াটো বাধ্যতামূলক নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ ব্লু ৰিভলিউচন ইজ ব্লু ৰিভলিউচন কিহৰ লগত জড়িত ফিছ প্ৰডাকশ্যন মাছৰ লগত মিল্ক প্ৰডাকশ্যন গাখীৰ নে ফুড প্ৰডাকশ্যন নে অইল প্ৰডাকশ্যন ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ব্লু আমি সকলোৱে জানো ব্লু কিহৰ লগত ৰিলেটেড ফিচৰ লগত ৰিলেটেড লগতে মিল্ক প্ৰডাকশ্যন হোৱাইট ৰিভলিউচন ফুড প্ৰডাকশ্যনটো হৈ গৈছে গ্ৰীণ ৰিভলিউচন আৰু অইল প্ৰডাকশ্যন হৈছে অইল চিড য়েল্ল' ৰিভলিউচনৰ লগত জড়িত তাৰে বিশেষকৈ কুৱেশ্যন সুধি থাকে গ্ৰীণ ৰিভলিউচনৰ জনক কোন এম এছ স্বামীনাথন ফাদাৰ অৱ গ্ৰীণ ৰিভলিউচন এম এছ স্বামীনাথন আৰু ফাডাৰ অৱ ব্লু ৰিভলিউচনটো হৈছে ডক্টৰ অৰ্জুন কৃষ্ণন আৰু হীৰালাল চৌধুৰী নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ এণ্ড লাষ্ট কুৱেশ্যন অফ দিছ ছেট ইন হুইচ অফ দ্য ইয়াৰ দাছ দ্য এমেণ্ডমেণ্ট অফ দ্য ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট টেক প্লেচ সুধিছে যে ফৰেষ্ট কনজাৰ্ভেশ্যন এক্টখন প্ৰথমবাৰৰ বাবে কেতিয়া এমেণ্ডমেণ্ট কৰা হৈছিল কেতিয়া সংশোধন কৰা হৈছিল ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন চি নাইনটিন হাণ্ড্ৰেড এণ্ড এইট্টি এইট কিয়নো নাইণ্টিন হাণ্ড্ৰেড এণ্ড এইট্টিত ফৰেষ্ট কনজাৰ্ভেশ্যন এক্টখন বনাইছিলে আৰু ফাৰ্ষ্টবাৰৰ বাবে তাক এমেণ্ড কৰিছিলে এইট্টি এইটত যদিহে আজি ভিডিঅ'টো ইনফৰ্মেটিভ যেন লাগিছে আপোনালোকে শ্বেয়াৰ কৰিব আমাৰ প্লে'লিষ্টৰ ইংলিছ ছেকশ্য়নৰ কেইটামান ভিডিঅ' দিয়া আছে সেই ভিডিঅ'কেইটা আপোনালোকে পৰীক্ষালৈ যোৱাৰ আগত এবাৰ চাই যাব বহুতখিনি উপকৃত হ'ব বুলি আশা ৰাখিছোঁ থেংক ইউ ফৰ ৱাটিং দিছ ভিডিঅ' চিৱাইকাৰ